হেল্ল' ফ্ৰেণ্ডছসকল, এম বি আছাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আজি লৈ আহিছোঁ নতুন যিসকল কেণ্ডিডেটে এ বি ইউ বি ইণ্টাৰভিউ দিব অসম পুলিচৰ, সেইসকলৰ কাৰণে গুৰুত্বপূৰ্ণ এই ভিডিঅ'টো। এ বি ইউ বিৰ কাৰণে হাইট চেষ্ট কিমান লাগিব, এ বি ইউ বি মানেনো কি, এই সকলোখিনি জনাম। তাৰ আগতে সকলোলৈ এটা ৰিকুৱেষ্ট, যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাই আছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবাৰ যি নতুন পোষ্ট ওলাব তাত এ বি ইউ বি পোষ্ট ওলাব। আজি প্ৰথমতে মই জনাম যে এ বি মানেনো কি। কনষ্টেবল এই এ বি পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা লাগে এইচ এছ এল চি 10 পাছ হ'ব লাগে। আৰু এ বি মানে হৈছে এবিক আম ব্ৰাঞ্চ বুলি কোৱা হয়। আৰু সেই খাকী পোচাকযোৰৰ লগত তেখেতসকলৰ টুপিটো খাকী ৰঙৰ হয় আৰু তেখেতসকলক হাতিয়াৰ দিয়া হয়। আৰু তেখেতসকলৰ ডিউটি যিকোনো জেগাতে তেখেতসকলৰ ডিউটি পৰিব পাৰে, থানাত হওক বা বিভিন্ন কেম্পত হওক তেখেতসকলে ডিউটি কৰিব লাগে। আৰু এই পোষ্টটোৰ কাৰণে 10 পাছ হ'লে এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ পিছতে আহিলে ইউ বি, ইউ বি পোষ্টটোৰ কাৰণে হাই ছেকেণ্ডেৰী পাছ এইচ এছ পাছ হ'ব লাগে। আৰু ইউ বি হৈছে আন আম ব্ৰাঞ্চ। আৰু এখেতসকলৰ পোচাকযোৰ খাকী পোচাক আৰু টুপিটো হৈছে এখেতসকলৰ লাল টুপি। আৰু লাল টুপিৰ জোৱানবিলাকক চমুকৈ ইউ বি আন আম ব্ৰাঞ্চ বুলি কোৱা হয়। এখেতসকলৰ ডিউটি হৈছে এখেতসকলৰ কেছ লিখা কাম আছে, থানাৰ বিভিন্ন ধৰণৰ কেছবিলাক লিখিব লাগে তেওঁলোকে। আৰু ক'ৰবাত আছামী ধৰিব হ'লে এখেতসকল যাব লাগে লগত। এই আছামীসমূহ ধৰোঁতে আৰু যিবোৰ কেছ লিখিব লাগে, লিখালিখি কৰিব লাগে, এই ইউ বি আম ব্ৰাঞ্চসকলে সেই কামসমূহ কৰে। আৰু এই পদটোৰ কাৰণে 12 পাছ হাই ছেকেণ্ডেৰী পাছ কৰা হ'লে এপ্লাই কৰিব পাৰে। ইয়াৰ পিছতে আহিলে এই পদসমূহৰ কাৰণে হাইট চেষ্ট কিমান লাগে, মই জনাই দিছোঁ। আগতে যিমান আছিলে এইবাৰো সিমানেই লাগিব। আৰু এই পদসমূহৰ কাৰণে জেনেৰেল অ' বি চি এছ চি কেণ্ডিডেটৰ কাৰণে মেলৰ কাৰণে 162.56 cm লাগে। আৰু ফিমেল কেণ্ডিডেটৰ কাৰণে হাইট লাগে 154.94 cm হ'ব লাগে। আৰু এ বি ইউ বিৰ কাৰণে এছ টিসকলৰ হাইট লাগে 160.02 cm আৰু এছ টি ফিমেল কেণ্ডিডেটৰ কাৰণে 152.40 cm হাইট লাগে, 152.40 cm ফিমেলৰ কাৰণে লাগে। আৰু এ বি ইউ বিৰ কাৰণে চেষ্ট কিমান লাগিব মই কৈ দিছোঁ, সকলোৱে চাই লওক। জেনেৰেল অ' বি চি এছ চি কেণ্ডিডেটৰ কাৰণে 80 চেণ্টিমিটাৰ বডি হ'ব লাগিব আৰু 85 চেণ্টিমিটাৰ ফুলাই দিলে 85 চেণ্টিমিটাৰ হ'ব লাগিব। জেনেৰেল অ' বি চি এছ চি কেণ্ডিডেটৰ কাৰণে 80 to 85 চি এম। আৰু এছ টিসকলৰ কাৰণে লাগিব, এছ টিসকলৰ কাৰণেও 80 to 85 চেণ্টিমিটাৰে হ'ব লাগিব। মোৰ অকণমান ভুল হ'ল লিখাত, টিসকলৰ 85 আৰু ফুলাই দিলে 80 to 85 হ'ব লাগিব। আৰু এই পদসমূহৰ কাৰণে লং জাম্প মাৰিব লাগিব, 16.5 ফুট যিসকলে মাৰিব পাৰিব সেইসকলে এক্সিলেণ্ট 20 নম্বৰ লাভ কৰিব। আৰু সেই জাপ মৰাতে 3টা চান্স দিয়া হ'ব, 3টাৰ ভিতৰতে যিকোনো এটা ফাউল নোহোৱাকৈ মাৰিব লাগিব কেণ্ডিডেটসকলে। আৰু ছোৱালীসকলৰ কাৰণে 244 চি এম যোনে মাৰিব এক্সিলেণ্ট মাৰ্ক 20 নম্বৰ লাভ কৰিব আৰু 3টা চান্সৰ ভিতৰত এটা ফাউল নোহোৱাকৈ এক্সিলেণ্ট মাৰিব লাগিব, তেতিয়া 20 নম্বৰ লাভ কৰিব। যিমানে কম মাৰিব তাতকৈ নম্বৰ কমি আহি থাকিব। এ বি ইউ বি ফিজিকেলত ইমানখিনিয়ে আছিলে। আৰু ৰিটেন এক্সামত পৰীক্ষাত কিমান নম্বৰ আহিব মই কৈ দিছোঁ। ৰিটেন এক্সামত অ' এম আৰ বেছ ৰিটেন টেষ্ট হ'ব, এক্সামিনেশ্যন অফলাইন এক্সাম হ'ব এ বি ইউ বিৰ কাৰণে। আৰু টোটেল মাৰ্ক থাকিব 45 মাৰ্কৰ ৰিটেন হ'ব। আৰু ৰিটেন এক্সামৰ সময় থাকিব 90 মিনিট সময় থাকিব, 90 মিনিটৰ ভিতৰত কৰিব লাগিব। আৰু ৰিটেন এক্সামৰ পৰীক্ষাৰ লেংগুৱেজ তিনিটা ভাষাত থাকিব, অসমীয়া ভাষাত প্ৰশ্ন থাকিব, বেংগলী ভাষাটো থাকিব, বড়ো আৰু ইংলিছ, এই চাৰিটা ভাষাত প্ৰশ্নকাকতৰ প্ৰশ্নসমূহ থাকিব। আৰু যাৰ যিটো ভাষা হয় সেইটো ভাষাতে তেখেতসকলে পঢ়ি এনচাৰ কৰিব পাৰিব। ইয়াৰ পাছতে মই ছিলেবাছসমূহ কৈ দিছোঁ। ছিলেবাছসমূহ হৈছে এলিমেণ্টেৰী মেথমেটিক্স, আৰ্থমেটিক্স, ইয়াতে আহিব নাম্বাৰ ছিষ্টেম, এইচ চি এম, এল চি এম, এলজেব্ৰা, পাৰ্টনাৰশ্বিপ, চিম্পল এণ্ড কম্পাউণ্ড, আৰু জেনেৰেল ইংলিছৰ আহিব ইম্প্ৰুভমেণ্ট ছেণ্টেন্স ষ্ট্ৰাকচাৰ,
ফিল ইন দ্য ব্লেংকছ গ্ৰামাৰ স্পট দ্য ইৰৰ এইবোৰ আহিব গ্ৰামাৰৰ আৰু চিনোনিম এণ্টনিম এইবোৰো আহিব আৰু ৰিজনিঙত আহিব মেণ্টেল এভেলিটি আৰু ৰিজনিং লজিকেল ৰিজনিং আহিব আৰ্টিমেটিক ৰিজনিং ডাটা ইণ্টাৰপ্ৰিয়েশ্যন এনলজি চ' আছাম ৰিলেটেড টপিকসমূহ হৈছে অসম হিষ্ট্ৰি কুৱেশ্যন আহিব অসম জিঅ'গ্ৰাফি অসম পলিচি অসম ইকনমি আৰু টপিকসমূহ জেনেৰেল এৱাৰনেছ জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ আহিব হিষ্ট্ৰি পলিচি জিঅ'গ্ৰাফি ইকনমিক্স আৰু ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ওপৰতো ভাৰতীয় সংবিধানৰ ওপৰতো প্ৰশ্ন আহিব চিলেবাছসমূহ ইমানেই আছিলে ফ্ৰেণ্ডছসকল আজি ভিডিঅ'টোত ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ।